Namaskar, Suprabhat, apuni chai ase News 18 Assam North East, eya Good Morning 18, moi Jayanta Madhav Goswami. Bharotor Gujarat upakular homipot tankarot dronere akraman. Ekhon chemical tankarot dronere akraman korar baturiye srishti korise tibro uttejonar. Ghotonar pisote Bharotor noukhenai ghotonastholilo juddho jahaj preron kore. America dabi korise ei akraman khongorito korise Irane. ইরানে ড্রোন বিমানেরে কেমিক্যাল ট্যাঙ্কারখনত আক্রমণ করা বলি আমেরিকার প্রতিরক্ষা মন্ত্রণালয়ে বিবৃতি জারি করেছে শনিবারে সংঘটিত হৈছিল এই আক্রমণ অবশ্য আক্রমণত কোনো লোক হতাহত হোৱা নাই ভারতৰ উপকূলীয় এটা বন্দৰলৈ আহি আছিল ট্যাঙ্কারখন উপকূলৰ পৰা 370 কিলোমিটাৰ আঁতৰত এই আক্রমণ সংঘটিত হোৱা বলি দাবি কৰিছে আমেৰিকাই আমেৰিকাই অভিযোগ কৰা মতে ইরানে ইয়েমেনৰ হুথি সন্ত্রাসবাদীৰ জৰিয়তে এই আক্রমণ সংঘটিত কৰিছে কিন্তু ইরানে আমেৰিকাৰ অভিযোগ খণ্ডন কৰিছে ইরানে কয় যে হুথি সন্ত্রাসবাদী হতে ইরানৰ কোনো সম্পৰ্ক নাই ইরানৰ উপবিদেশ মন্ত্রী আলি বাঘেৰিয়ে কয় যে হুথি সন্ত্রাসবাদী স্বতন্ত্র আৰু তেওঁলোকৰ কামকাজৰ পৰা সংগঠনটোহে দায়ী ইরান নহয় ভাৰতৰ নৌখেনাই জানিবলৈ দিয়া অনুসৰি সৌদি আৰৱৰ পৰা খাৰুৱা তেল লৈ ট্যাংকাৰখন মঙ্গালোৰ বন্দৰলৈ আহি আছিল ভাৰতৰ উপকূলীয় সীমাৰ সমীপত হলেও আন্তঃৰাষ্ট্ৰীয় নৌসীমাৰ বাহিৰত হৈছিল এই আক্ৰমণ এই পৰ্যন্ত আক্ৰমণৰ দায়িত্ব কোনো সন্ত্ৰাসবাদী সংগঠনে স্বীকাৰ কৰা নাই এফালে ইজৰাইল আৰু হামাছৰ মাজত যুদ্ধ অব্যাহত আছে গাজা ষ্ট্ৰিপত তাৰ মাজতে হুথি বাহিনীয়ে সকিয়নি দিছিল যে ইজৰাইল অভিমুখী প্ৰতিখন জাহাজতে আক্ৰমণ চলোৱা হ'ব কেৱল জাহাজেই নহয় জাহাজক সুৰক্ষা দিয়া অন্যান্য জাহাজসমূহতো আক্ৰমণ চলোৱাৰ হুংকাৰ দিছিল আৰু সেই অনুসৰি লোহিত সাগৰত আক্ৰমণ চলাই আছে হুথি বাহিনীয়ে আৰু তেনে সময়তে এইবাৰ এই উত্তেজনা বৃদ্ধি হ'ল গুজৰাটৰ ভাৰতৰ গুজৰাট উপকূলৰ সমীপত ট্যাংকাৰত ড্ৰোনেৰে আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে এখন কেমিক্যাল ট্যাংকাৰত ড্ৰোনেৰে আক্ৰমণ কৰাৰ বাতৰিয়ে সৃষ্টি কৰিছে এই উত্তেজনাৰ আৰু ঘটনাৰ পাছতে ভাৰতৰ নৌসেনাই ঘটনাস্থলীলৈ যুদ্ধ জাহাজ প্ৰেৰণ কৰিছে আৰু এই সমগ্র ঘটনাক দোষাৰোপ কৰিছে ইৰানক আমেৰিকাই অভিযোগ আনিছে যে ইৰানৰ দ্বাৰা এই আক্ৰমণ সংঘটিত হৈছে ইৰানে ড্ৰোন আক্ৰমণেৰে কেমিক্যাল ট্যাংকাৰখনত আক্ৰমণ কৰা বুলি আমেৰিকাৰ প্ৰতিৰক্ষা মন্ত্ৰণালয়ে বিবৃতিত জাৰি কৰিছে ইংরাজি নববর্ষৰ প্ৰাক মুহূৰ্তত তথা নববর্ষৰ সময়ছোৱাত পথ দুৰ্ঘটনা হ্ৰাস কৰাৰ পদক্ষেপ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কোনো লোকে যাতে সুৰাপান কৰি গাড়ী নচলায় তাৰ প্ৰতি চোকা নজৰ ৰাখিবলৈ অসম আৰক্ষী কঠোৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে তৎপৰ হৈছে আৰক্ষী জাগিৰোডত দেখিবলৈ পোৱা হৈছে আৰক্ষীৰ তৎপৰতা নিশাৰ ৰাজপথত তালাচী চলোৱাৰ লগতে প্ৰতিখন গাড়ী চালকক ব্ৰেথ এনালাইজাৰ লগাই পৰীক্ষা কৰিছে আৰক্ষীয়ে আৰক্ষীৰ এই তালাচী ধৰা পৰা কেইবাজনো চালকক জৰিমনা বিহাৰ লগতে জব্দ কৰিছে চালকৰ অনুজ্ঞাপত্ৰ আগন্তুক মাঘ বিহুলৈ আৰক্ষীৰ এই অভিযান অব্যাহত থাকিব বুলি জনাই জাগিৰত আৰক্ষীয়ে নববৰ্ষৰ প্ৰাক্ষণত পথ দুৰ্ঘটনা ৰোধৰ বাবে হস্তম পৰিবহণ বিভাগ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে জিলাই জিলাই আৰম্ভ আৰক্ষী তথা পৰিবহণ বিভাগৰ নাকা চেকিং নলবাৰীতো খুৰাপাই চালকৰ বিৰুদ্ধে অভিযান পৰিবহণ বিভাগৰ নলবাৰী জিলা পৰিবহণ বিষয়া আৰু জিলা প্ৰশাসনৰ বিষয়াৰ নেতৃত্বত নিশা চলিছে এই অভিযান এনেকুৱা হয় বেসিক হিউম্যান নেচার এটো আমার ইয়ার এন্ড হয় তো মানুষে ফুটি করব বিচাৰে এনজয়মেন্ট করব বিচাৰে সেইটো তেখেতসকলে করব পাৰে তাত কোনো বাধা নাই যোনে যেনেকে এনজয় করব বিচাৰে করব পাৰে বাট কথাটো হল যোনখিনি আমার পরিবহনের নিয়ম নীতি সেইখিনি ফলো করক লোকর অসুবিধা করে এনজয়মেন্ট নকৰিব আমার সেইটোৱে আহ্বান থাকিল দেখিছে আপোনালোকে বহুত সংখ্যক লোকে হেলমেট পিহা নাই তেখেতসকলে সুরাপান করেছে আর আমি কিবা কবলৈ যাওঁতে আমার লগতে যুক্তি তর্ক করেছে এইখিনিলে গৈছিলোঁ এইখিনি সেইখিনি বুলি কথা নাই আপোনাৰ এক্সিডেন্ট হবলৈ এক সেকেন্ডো নালাগে সো আপোনালোকৰ যোগেদি সকলো আমাৰ ৰাইজক এটোৱে আহ্বান কৰিবলৈ বিচাৰিম যে আপোনালোকে পাঁচ মিনিটৰ কাৰণে দাইল চাউল ল'বলৈ ওলাই যাওক চব্জি ল'বলৈ ওলাই যাওক পিকনিক খাবলৈ ওলাই যাওক আপোনালোকে হেলমেট হওক ছিটবেল্ট হওক এইখিনি আপোনালোকে পৰিধান কৰক ড্ৰাইভ কৰি ড্ৰিংক কৰি ড্ৰাইভ নকৰিব আৰু সকলো যিখিনি আমাৰ পৰিবহণ বিভাগৰ যিখিনি নিয়ম নীতি আছে সেই সকলো নিয়ম নীতি ফ'ল' কৰি এনজয় কৰক আমাৰ একো ক'বলগীয়া নাই লোকসভা নির্বাচনের আগ মুহূর্তত কংগ্রেসের ব্যাপক রদ বদল কংগ্রেস নেতা সচিন পাইলটক ছত্তিশগড়ের দায়িত্ব দিছে যদিও গান্ধী পরিয়ালের অন্যতম নেতা প্রিয়ঙ্কা গান্ধীক এইবার কোনো দায়িত্ব দিয়া হওয়া নাই
যোৱাবাৰ উত্তৰ প্ৰদেশৰ দায়িত্বত আছিল প্ৰিয়ংকা গান্ধী। কংগ্ৰেছ ৱৰ্কিং কমিটিৰ বৈঠকৰ পিছতে দলটোত ব্যাপক সাংগঠনিক ৰদ বদল কৰা হৈছে। গুজৰাটৰ দায়িত্ব দিয়া হৈছে মুকুল ৱাসনিকক। অসমৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং মধ্যপ্ৰদেশৰ দায়িত্বত থাকিব। উত্তৰ প্ৰদেশত প্ৰিয়ংকা গান্ধীৰ ঠাইত দিয়া হৈছে অবিনাশ পাণ্ডেক। আনহাতে কংগ্ৰেছৰ আন এজন জ্যেষ্ঠ ৰণদীপ সিং সূৰ্যেৱালাক কৰ্ণাটকৰ দায়িত্ব দিয়া হৈছে। চেল্লা কুমাৰক দায়িত্ব দিয়া হৈছে মেঘালয়, মিজোৰাম আৰু অৰুণাচল প্ৰদেশৰ। গিৰিশ সোমদাকাৰক ত্ৰিপুৰা, ছিকিম, মণিপুৰ আৰু নাগালেণ্ডৰ দায়িত্ব অৰ্পণ কৰা হৈছে। বাইশ জানুৱাৰীত অযোধ্যাত মুকলি হ'ব বহু প্ৰতীক্ষিত ৰাম মন্দিৰ। ৰাম মন্দিৰ মুকলিৰ বাবে ইতিমধ্যে তীব্ৰ গতিত প্ৰস্তুতি চলোৱা হৈছে। ৰাম মন্দিৰৰ মুকলি অনুষ্ঠানত অংশগ্ৰহণৰ বাবে অসমৰ পৰা যাব মুঠ 110 গৰাকী লোক। উত্তৰ পূবৰ পৰা 90 জন যাব বুলি মুকলি অনুষ্ঠানলৈ জানিব পৰা হৈছে। ৰাম মন্দিৰৰ মুকলি অনুষ্ঠানত অসমৰ পৰা পঠিয়াব বহু সামগ্ৰী। চাহপাত, ডালচেনি, জলকীয়া, তেজপাত আদাকে ধৰি 8 টন সামগ্ৰী অসমৰ পৰা পঠিওৱা হ'ব। 20 জানুৱাৰীত অযোধ্যাত উপস্থিত হ'ব অনুষ্ঠানত অংশগ্ৰহণ কৰা লোকৰ লগতে সামগ্ৰীসমূহ। উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণৰ বাবে ৰাম মন্দিৰলৈ অসমৰ পৰা যাব মাজুলীৰ সত্ৰাধিকাৰ ননীগোপাল গোস্বামী, জনাৰ্দন দেৱগোস্বামী, পীতাম্বৰ দেৱগোস্বামীৰ লগতে শংকৰ সংঘৰ পদাধিকাৰ। সত্ৰ মহাসংঘৰ সভাপতি সম্পাদক কামাখ্যাৰ বৰদলৈ কবীন্দ্ৰ শৰ্মাও যাব উদ্বোধনী অনুষ্ঠানলৈ। ডিব্ৰুগড়ৰ পৰা বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে। 14 জানুৱাৰীত ৰাম জন্মভূমিলৈ ৰাওনা হ'ব ৰেলখন। 16 জানুৱাৰীত অযোধ্যাত উপস্থিত হ'ব ৰেলখন। আগৰতলাৰ পৰাও 16 জানুৱাৰীত যাব আন এখন ৰেল। ৰাম মন্দিৰত দিয়াৰ বাবে গুৱাহাটীৰ বিভিন্ন ধৰ্মীয় অনুষ্ঠানৰ পৰা লৈ যোৱা হ'ব মাটি আৰু ব্ৰহ্মপুত্ৰৰ পানী। বাইশ জানুৱাৰী আৰু সেই মহেন্দ্ৰ ক্ষণ মহেন্দ্ৰ দিনটোৰ বাবে এতিয়া সমগ্ৰ বিশ্বৰ কোটি কোটি হিন্দু লোকে অপেক্ষা কৰা পৰিলক্ষিত হৈছে। ব্যাপক প্ৰস্তুতি চলি আছে, প্ৰস্তুতি প্ৰায় তুংগত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আনুষ্ঠানিকভাৱে ৰামলালাক প্ৰতিষ্ঠা কৰিব আৰু তাৰ বাবে সমগ্ৰ দেশজুৰি আনন্দৰ জোৱাৰ উঠা পৰিলক্ষিত হৈছে। এক উদুলি মুদুলি পৰিৱেশ আৰম্ভ হৈছে এই মুহূৰ্তত অযোধ্যাত। 22 জানুৱাৰীত অযোধ্যাত মুকলি হ'ব বহু প্ৰতীক্ষিত ৰাম মন্দিৰ। ৰাম মন্দিৰ মুকলিৰ বাবে তীব্ৰ গতিত এনেদৰে প্ৰস্তুতি চলিছে আৰু ৰাম মন্দিৰৰ মুকলি অনুষ্ঠানত অংশগ্ৰহণৰ বাবে অসমৰ পৰা যাব মুঠ 110 গৰাকী লোক। উত্তৰ পূবৰ পৰা 90 জন যাব মুকলি অনুষ্ঠানলৈ। অযোধ্যালৈ যাব ননীগোপাল গোস্বামী, জনাৰ্দন দেৱগোস্বামী, পীতাম্বৰ দেৱগোস্বামী, শংকৰ সংঘৰ পদাধিকাৰ। 14 জানুৱাৰীত বিশেষ ৰেলযোগে ৰাওনা হ'ব অযোধ্যা অভিমুখে। লগতে যাব সত্ৰ মহাসংঘৰ সভাপতি আৰু সম্পাদক, যাব কামাখ্যাৰ বৰদলৈ, চামগুৰি সত্ৰৰ সত্ৰাধিকাৰ হেমচন্দ্ৰ গোস্বামী, কেইবাগৰাকী বিশিষ্ট ব্যক্তি, চিত্ৰ মহাৰাজ আগৰতলাৰ পৰা যাব তেওঁ অযোধ্যালৈ, হৰিশ্চন্দ্ৰ দাস মহাৰাজ পৰশুৰাম কুণ্ডৰ পৰা যাব অযোধ্যালৈ। এইসকল বিশিষ্ট ব্যক্তি 14 জানুৱাৰীত অসমৰ পৰা ৰাওনা হ'ব অযোধ্যা অভিমুখে। বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে। সমগ্ৰ দেশজুৰি হাজাৰৰো অধিক ৰেলৰ ব্যৱস্থা কৰা হৈছে অযোধ্যাত ৰাম মন্দিৰৰ উদ্বোধনী অনুষ্ঠানৰ বাবে। আৰু ঠিক তেনেদৰে অসমৰ পৰা 8 টন সামগ্ৰী কঢ়িয়াই 110 গৰাকী লোক যাব 14 জানুৱাৰীত অযোধ্যা অভিমুখে। আৰু ইফালে ৰাম মন্দিৰ নিৰ্মাণক লৈ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আগবঢ়াইছে মন্তব্য। আগবঢ়াম আমি সেই ভাষ্য। ডেফিনেটলি হমাৰে দেশ কে লিয়ে ইয়ে স্বাভিমান কা সৱাল হে। ভগৱান ৰামচন্দ্ৰ কো হম হমেশা আপনি ভক্তি ভাৱনাও সে হম সমৰ্পিত ভাৱনাও সে হম প্ৰণাম দেতে হে, কোটি কোটি প্ৰণাম দেতে হে আৰু আশীৰ্বাদ লেতে হে কি আপনি জীৱন কো হম খুবসূৰত সে সজানে কে লিয়ে और अपने जीवन को सफल बनाने के लिए प्रभु राम हमें निश्चित रूप से आशीर्वाद दे और आज उन्हीं के मार्गदर्शन से आज हमारी देश आगे बढ़ने में सफलता प्राप्त किया है। तो इसलिए भगवान रामचंद्र के नाम पे जब एक मंदिर निर्माण होगा तो निश्चित रूप से हर भारतीय के लिए ये गर्व का बात है और सभी
देश और विदेश में बसे हुए हर भारतीय के लिए ये स्वाभिमान का भी सवाल है। অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙৰ নিৰ্দেশৰ পিছতে শিৱসাগৰত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। শিৱসাগৰ চহৰৰ প্ৰায়বিলাক প্ৰৱেশ পথতে ব্যাপক তালাচী অব্যাহত ৰাখিছে আৰক্ষী নিৰাপত্তাৰক্ষীয়ে। দেওবাৰেও পুৱাৰে পৰা কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে আৰক্ষীয়ে। যান বাহন ৰখাই চালকৰ নথি পত্ৰ পৰীক্ষাৰ লগতে চালক যাত্ৰীয়ে লৈ অহা বেগ তথা বয় বস্তু পৰীক্ষা কৰিছে আৰক্ষীয়ে। এইবাৰ নিষিদ্ধ সংগঠনৰ সমৰ্থনকাৰী খকিয়নী ডিজিপিৰ সমৰ্থন যোগদানৰ ইচ্ছা কৰিলে গ্ৰেপ্তাৰৰ হুংকাৰ। গোচৰ ৰুজু কৰি আইন অনুসৰি ব্যৱস্থা লোৱাৰ হুংকাৰ দিলে জি পি সিঙে। ছ'চিয়েল মিডিয়াৰ পোষ্টক লৈ সাৱধান বাণী ডিজিপিৰ। নিষিদ্ধ সংগঠনৰ বিষয়ে লিখা কথাবোৰত সাৱধান হ'বলৈও আহ্বান। টুইটযোগে এই কথা উল্লেখ কৰিলে এই সাৱধান বাণী দিলে সতৰ্কবাণী দিলে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। শেহতীয়াকৈ আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱা আৰু অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জি পি সিঙৰ মাজত যি বাকযুদ্ধ, এই বাকযুদ্ধৰ পিছতে এইবাৰ নিষিদ্ধ সংগঠনৰ সমৰ্থনকাৰীক উদ্দেশ্যে সকিয়নি দিলে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে। সমৰ্থন নতুবা যোগদানৰ ইচ্ছা কৰিলেই গ্ৰেপ্তাৰৰ হুংকাৰ দিলে। গোচৰ ৰুজু কৰি আইন অনুসৰি ব্যৱস্থা লোৱাৰ হুংকাৰ। ছ'চিয়েল মিডিয়াৰ পোষ্টক লৈ সাৱধান বাণী ডিজিপিৰ। নিষিদ্ধ সংগঠনৰ বিষয়ে লিখা কথাবোৰত সাৱধান হ'বলৈও আহ্বান। টুইটযোগে এই সাৱধান বাণী দিলে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। আৰু ইফালে তামোলপুৰত আলফা স্বাধীনক সমৰ্থন কৰি গ্ৰেপ্তাৰ হ'ল যুৱক। ফেচবুকত আলফা স্বাধীনৰ সমৰ্থনত পোষ্ট দিয়াৰ অভিযোগত আৰক্ষীক গ্ৰেপ্তাৰ কৰিছে বিজুমণি ৰাভাক। নিষিদ্ধ ঘোষিত সংগঠনত যোগদান কৰাৰ ইচ্ছা প্ৰকাশ কৰিছিল যুৱকজনে। তামোলপুৰ আৰক্ষীয়ে 294-23 US-121A IPC RW ছেকশ্যন 13-2 UAP এক্টত গোচৰ ৰুজু কৰি আৰম্ভ কৰিছে তদন্ত। ইতিমধ্যে অধিক তথ্যৰ বাবে তিনিদিনৰ বাবে তামোলপুৰ আৰক্ষীয়ে জিম্মাত লৈছে বিজুমণি ৰাভাক। ঘটনা সন্দৰ্ভত বৰ্তমানলৈ আৰক্ষীয়ে কোনো ভাষ্য প্ৰদান কৰা নাই। এফালে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ সাৱধান বাণী আৰু তাৰ মাজতে ছ'চিয়েল মিডিয়াত আলফা স্বাধীনক সমৰ্থন কৰি আলফা স্বাধীনত যোগদানৰ ইচ্ছা প্ৰকাশ কৰি গ্ৰেপ্তাৰ হ'ল এজন যুৱক। তামোলপুৰত আলফা স্বাধীনক সমৰ্থন কৰি যুৱক এজন গ্ৰেপ্তাৰ হৈছে। আলফা স্বাধীনৰ সমৰ্থনত পোষ্ট দিয়াৰ অভিযোগত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বিজুমণি ৰাভা নামৰ এইজন যুৱকক। মুঠৰ ওপৰত ছ'চিয়েল মিডিয়াৰ ওপৰত এতিয়া তীক্ষ্ণ দৃষ্টি ৰাখিছে আৰক্ষী প্ৰশাসনে। ছ'চিয়েল মিডিয়াত আলফা স্বাধীন বা বিদ্ৰোহী সংগঠনক সমৰ্থন কৰা যিকোনো লোককে গ্ৰেপ্তাৰ কৰা হ'ব বুলি সকিয়নি দিছিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। আৰু তাৰ পিছতেই এইজন যুৱকক গ্ৰেপ্তাৰ কৰা হৈছে। বিজুমণি ৰাভা নামৰ এজন যুৱক তামোলপুৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। বৰ্তমান জেৰা চলাই থকা হৈছে। খটখটিত জব্দ বৃহৎ পৰিমাণৰ গুলী। যাত্ৰীবাহী বাছত গুলীভৰ্তি বেগ জব্দ কৰা হৈছে। ডিমাপুৰৰ পৰা বোকাজান অভিমুখী বাছত গুলী উদ্ধাৰ। গুলীভৰ্তি বেগসহ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। ধৃত নগাঁৱৰ চামগুৰিৰ গগন বৰা আৰু তৌফিক আহমেদ। AK-47 আৰু ইনচাছ ৰাইফলৰ 6টাকৈ মেগজিন জব্দ কৰা হৈছে। লগতে জব্দ কৰা হৈছে 7.62 mm পিষ্টলৰ 90টা গুলী, 5.56 mm পিষ্টলৰ 60টা গুলী জব্দ। গুলীভৰ্তি বেগখন আছিল এগৰাকী RAF জোৱানৰ। ডিমাপুৰ ষ্টেচনৰ পৰা চুৰি হৈছিল বেগখন। বেগখন কঢ়িয়াই নিয়াৰ বাবদ গগন তৌফিকক দিছিল 600 টকা। এয়া চাওক, টিভি স্ক্ৰীণত আপুনি প্ৰত্যক্ষ কৰিছে বৃহৎ পৰিমাণৰ এয়া মাৰণাস্ত্ৰ, বৃহৎ পৰিমাণৰ গুলী জব্দ কৰা হৈছে। এখন যাত্ৰীবাহী বাছৰ পৰা গুলীভৰ্তি বেগ জব্দ কৰা হয়। ডিমাপুৰৰ পৰা বোকাজান অভিমুখী বাছৰ পৰা উদ্ধাৰ কৰা হয় এই গুলীভৰ্তি মোনাখন, বেগখন। গুলীভৰ্তি বেগসহ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। গ্ৰেপ্তাৰ কৰা দুজন হ'ল নগাঁৱৰ চামগুৰিৰ গগন বৰা আৰু তৌফিক আহমেদ। AK-47 আৰু ইনচাছ ৰাইফলৰ 6টা মেগজিন, 7.62 mm পিষ্টলৰ 90টা গুলী, 5.56 mm পিষ্টলৰ 60টা গুলী জব্দ হৈছে। গুলীভৰ্তি এই বেগখন আছিল এগৰাকী RAF জোৱানৰ। ডিমাপুৰ ষ্টেচনৰ পৰা চুৰি হৈছিল বেগখন। বেগখন কঢ়িয়াই নিয়াৰ বাবদ গগন তৌফিকক দিছিল 600 টকা।
নববৰ্ষৰ প্ৰাকক্ষণত কাজিৰঙাৰ পৰ্যটকলৈ দুখবৰ। কাজিৰঙাৰ হাতী সাফাৰীত অনিশ্চয়তা। 24 ডিচেম্বৰৰ পৰা অনিৰ্দিষ্টকাললৈ বন্ধ হাতী সাফাৰী। 24 ডিচেম্বৰৰ পৰা ব্যক্তিগত হাতী সাফাৰী সন্থাৰ প্ৰতিবাদ। বন বিভাগৰ সিদ্ধান্তৰ বিৰোধিতা হাতী সাফাৰী সন্থাৰ। সুৰক্ষাৰ বাবে হাতী সাফাৰীৰ এটা ছিট বিচাৰিছিল বন বিভাগে। কাজিৰঙাৰ DFOৰ বিৰুদ্ধে দুৰ্ব্যৱহাৰৰ অভিযোগ। ব্যক্তিগত হাতী সাফাৰী সন্থাৰ প্ৰতিবাদ কল্পে বন্ধ থাকিব 24 ডিচেম্বৰৰ পৰা অনিৰ্দিষ্টকাললৈ হাতী সাফাৰী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। স্বাভাৱিকতে এয়া নববৰ্ষৰ প্ৰাকক্ষণত পৰ্যটকৰ বাবে দুখবৰ। কাজিৰঙাত হাতী সাফাৰীত আহি পৰিছে অনিশ্চয়তা। 24 ডিচেম্বৰৰ পৰা অনিৰ্দিষ্টকাললৈ বন্ধ থাকিব হাতী সাফাৰী। ব্যক্তিগত হাতী সাফাৰী সন্থাৰ প্ৰতিবাদ। বন বিভাগৰ সিদ্ধান্তৰ বিৰোধিতা হাতী সাফাৰী সন্থাৰ। সুৰক্ষাৰ বাবে হাতী সাফাৰীৰ এটা ছিট বিচাৰিছিল বন বিভাগে। কাজিৰঙাৰ DFOৰ বিৰুদ্ধেও দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ আনি এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব আজিৰে পৰা ব্যক্তিগত হাতী সাফাৰী সন্থাই। যি নিৰ্দেশ যোৱাকালি আমি এখন নিৰ্দেশ পাইছোঁ হোৱাটছএপত, যে তেওঁলোকক ছিকিউৰিটি পাৰ্পাজত প্ৰতিটো হাতীত এটাকৈ ছিট দিব লাগে, আৰু এটাকৈ ছিট দিয়াটো আমাৰ কাৰণে সম্ভৱ নহয়। কাৰণ এটাকৈ ছিট দিলে 32টা হাতী 32টা ছিট দিব লাগিব, দুটি পথ 64টা ছিট। আমি সেইখিনি দিয়াৰ কোনো পক্ষপাতী নহয়, আৰু আমি এই সংঘাতত, এই কাগজখনৰ, এই হোৱাটছএপৰ সংঘাতত আমি DFOক লগ কৰিবলৈ যাওঁতে, এখন এপ্লিকেশ্যন লৈ যাওঁতে তেখেতে আমাক দুৰ্ব্যৱহাৰ কৰে আৰু তেখেতে NTCৰ গাইডলাইনৰ ওপৰত কথা কয়। আমাৰ কথা হ'ল, NTC গাইডলাইন যদি আছে তেখেতসকলে হাতী চাফাৰী দিবই নালাগে, আমাৰ কোনো আপত্তি নাই। আমি নানিলোহেঁতেন নহয় হাতী, আৰু এটা হাতী চলাই আমাৰ থাকে কি? আমি এটা চিটিত, এটা চিটত 512 টকাকৈ পাওঁ, 900 টকা ৰেট আজি 20 বছৰ আগৰ পৰা 900 টকা ৰেট চলি আছে। তেতিয়া 17,000 টকা হাতীৰ ভাড়া আছিলে, এতিয়া 60,000 টকা হ'ল। কলগছ আছে, সব খৰচা পাতি কৰি আমি এটা হাতী চলাব নোৱাৰোঁ। আৰু সেইটো যদি হ'লেহেঁতেন, আগতে যদি ছিকিউৰিটি পাৰ্পাছত এটাকে ছিট লাগে বুলি ক'লেহেঁতেন, আমি হাতী নানিলোহেঁতেন। সেই কথা আমাৰ, এইটো যিটো নিৰ্দেশ দিছে সেই নিৰ্দেশ অনুযায়ী আমি অহাকালিলৈ পৰা 24 তাৰিখৰ পৰা যেতিয়ালৈকে আমি সু মীমাংসা নাপাওঁ তেতিয়ালৈকে আমাৰ হাতী চাফাৰী বন্ধ থাকিব। সমুখত বৰদিন, পবিত্ৰ বৰদিনৰ বাবে এতিয়া প্ৰস্তুতি তুংগত। সজাই পৰাই তোলা হৈছে গীৰ্জাঘৰসমূহ। ব্যতিক্ৰম নহয় নেহৰু পাৰ্কৰ সমীপৰ গীৰ্জাঘৰো। 1844 চনতে স্থাপন কৰা গীৰ্জাঘৰটো সজাই পৰাই তুলিছে নানা ৰঙী আলোকসজ্জাৰে। গীৰ্জাটো চাবলৈ ভিৰ কৰিছে যথেষ্ট সংখ্যক লোকে। আগবঢ়াম আমাৰ সতীৰ্থ সাংবাদিক ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট। সমাগত বৰদিন, মাজত মাত্ৰ এটা দিন আৰু তাৰ পিছতেই সমগ্ৰ দেশত পালন কৰিব বৰদিন। আৰু মই বৰ্তমান উপস্থিত আছোঁ নেহৰু পাৰ্কৰ সমীপৰ যিটো চাৰ্চ আছে, যিটো গীৰ্জাঘৰ আছে, মই সেই গীৰ্জাঘৰৰ উপস্থিত আছোঁ। আৰু সমগ্ৰ পৰিৱেশ দেখুৱাবলৈ যত্ন কৰি অতি সুন্দৰকৈ সজাই পৰাই তোলা হৈছে এই চাৰ্চটো। আৰু এটা কথা ক'ব লাগিব, যিহেতু 1844 চনতেই এই চাৰ্চটো নিৰ্মাণ কৰা হৈছিল, নিৰ্মাণ কৰাৰ পিছৰে পৰা প্ৰতি বছৰে তেওঁলোকে যি যীশুখ্ৰীষ্টৰ জন্মদিন তেওঁলোকে পালন কৰি আহিছে, পালন কৰি অহা দেখি পৰিলক্ষিত হৈছে। আৰু বৰ্তমান অতি সুন্দৰকৈ তেওঁলোকে সজাই পৰাই তুলিছে আৰু অতি আলোকসজ্জাৰে তেওঁলোকে সজাই পৰাই তুলিছে। যথেষ্ট লোক ইয়াত চাবৰ বাবে আহিছে। যিহেতু আমি কথা পাতিবলৈ যত্ন কৰিম, তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম কি কোৱা বিচাৰ, অতি সুন্দৰকৈ সজাই পৰাই তোলা হৈছে এই চাৰ্চটো, কি কবা? এইটো ভাল লাগিছে, আহিনে ফাৰ্ষ্ট টাইম আহিছোঁ এইফালে এইটো চাৰ্চত। নেহৰু পাৰ্কত আহিলোঁ, ফ্ৰেণ্ডছৰ লগত পিকনিক এনেকুৱা মনালোঁ, ভাল লাগিলে। তাৰপিছত ভাবিলোঁ চাৰ্চতো আহিনে চাই যায়, ইমান ধুনীয়া সজাইছে যিহেতু সেনেকা। কি কোৱা বিচাৰিবা? ময়ো একে, মানে ভালেই লাগিছে, মানে বহুত সুন্দৰ লাগিছে, ইমান সুন্দৰকৈ সজাইছে, মানে ইমান মানে পিচফুল টাইপ লাগিছে ন, বহুত ভাল লাগিছে মানে চাই। আৰু এনেকাই ভালেই লাগিছে, মানে এন অল বহুত ভাল লাগিছে। ঠিক আছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ। অতি সুন্দৰকৈ তেওঁলোকে কথাখিনি কৈছে, যিহেতু এনেদৰে অতি সুন্দৰকৈ যি নেহৰু পাৰ্কৰ যি চাৰ্চ আছে, চাৰ্চটো অতি সুন্দৰকৈ সজাই পৰাই তোলা হৈছে, ৰঙীন আলোকসজ্জাৰে সজাই পৰাই তোলা হৈছে। আমি ভিতৰ ভাগ দেখুৱাবলৈ যত্ন কৰিম, যিহেতু মই ইতিমধ্যে কৈছোঁ যে 1844 চনতে এই চাৰ্চটো নিৰ্মাণ কৰা হৈছিল। যিসকল লোক চাবলৈ আহিছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম, তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম অতি সুন্দৰকৈ যিহেতু সজাই পৰাই তোলা হৈছে। বাইদেউ কি ক'ব বিচাৰিব, অতি সুন্দৰকৈ সজাই তোলা হৈছে চাৰ্চটো, ভাল লাগিছে, আমিও এনজয় কৰিবলৈ আহিছোঁ অকণমান। এতিয়া ক'ত ক'ত এতিয়ালৈকে এনেদৰে ডেকৰেশ্যনখিনি চাইছে? ইয়াতে আহিছোঁ, ফাৰ্ষ্টে জাষ্ট চাবলৈ আহিছোঁ। ঠিক আছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি দেখুৱাই আহিছোঁ যে চাৰ্চটো অতি সুন্দৰকৈ তেওঁলোকে সজাই পৰাই তুলিছে।
অসমৰ লগতে চুবুৰীয়া মেঘালয়তো পবিত্ৰ বৰদিনৰ ব্যাপক প্ৰস্তুতি। বৰদিনক লৈ উখল মাখল হৈ উঠিছে পাহাৰীয় ৰাজ্যখনৰ খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকৰ মন প্ৰাণ। অধীৰ আগ্ৰহেৰে বাট চাই ৰয় 25 ডিচেম্বৰৰ এই দিনটোৰ বাবে। আৰু যি সৌন্দৰ্যৰ ৰাণী শ্বিলং, মেঘালয়ৰ ৰাজধানী শ্বিলঙতো এতিয়া উখল মাখল পৰিৱেশ বৰদিনক লৈ। ন কইনাৰ দৰে সজাই তোলা হৈছে শ্বিলং। পবিত্ৰ বৰদিনৰ এয়া ব্যাপক প্ৰস্তুতি। বৰদিনক লৈ এয়া থৌকি বাথৌ হৈ উঠিছে পাহাৰীয়া ৰাজ্যখন। খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকৰ মাজত এতিয়া কেৱল উৎসাহ, মন প্ৰাণ ৰঙীন হৈ উঠিছে বৰদিন উপলক্ষে। আৰক্ষী বিষয়াৰ গাত নাৰী কেলেংকাৰীৰ চেকা। আৰক্ষী বিষয়াৰ চৰকাৰী কোঠাত উদ্ধাৰ যুৱতী। অসম আৰক্ষীক এইবাৰ লজ্জানত কৰিলে চুঙাজান থানাৰ ভাৰপ্ৰাপ্ত বিষয়া নুৰ জাহাংগীৰ আহমেদে। চুঙাজান আৰক্ষী থানা চৌহদৰ কোঠাত উদ্ধাৰ হৈছে এগৰাকী যুৱতী। ৰাইজে হাতে লোটে ধৰা পেলাই কোঠাত মাৰিলে তলা। ধনশিৰি মহকুমা আৰক্ষী বিষয়াৰ উপস্থিতিত ভাৰপ্ৰাপ্ত বিষয়াৰ কোঠাৰ পৰা উদ্ধাৰ হ'ল যুৱতীগৰাকী। বিবাহিত অ'চি নুৰ জাহাংগীৰৰ বিৰুদ্ধে পূৰ্বতেও আছে মহিলা সংক্ৰান্তীয় গোচৰ। স্থানীয় ৰাইজে চুঙাজান আৰক্ষী থানাত অ'চিৰ বিৰুদ্ধে গোচৰ দিয়াৰ পিছত আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক কৰে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নুৰ জাহাংগীৰ আহমেদক। স্থানীয় লোকৰ অভিযোগ, পূৰ্বেও বহু যুৱতীক ভাৰপ্ৰাপ্ত বিষয়াৰ চৰকাৰী বাসগৃহলৈ আনে নুৰ জাহাংগীৰ আহমেদে। অঞ্চলৰ আচলতে অসম নাগালেণ্ড সীমান্তৱৰ্তী অঞ্চলৰ এখন থানা চুঙাজান আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নুৰ জাহাংগীৰ আহমেদ অ'চি মহাশয়ে আচলতে এনেকুৱা এটা ভয়ানক কাণ্ড তেখেতে সংঘটিত কৰিছে। আজি দুটা দিনকৈ ধৰি আচলতে এগৰাকী যুৱতীক আচলতে থানাৰ তেখেতে কোৱাৰ্টাৰ ভিতৰত নাৰী নিৰ্যাতনৰ নিচিনা এটা ঘটনা ইয়াত সংঘটিত কৰা ইতিমধ্যে আমি দেখা পালোঁ। আৰু ইয়াত আহি পিনি আচলতে আৰক্ষী প্ৰশাসনে যুৱতীগৰাকীক ইতিমধ্যে সোধা পোছা কৰিছে। কিন্তু আমি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আচলতে অসম প্ৰশাসনৰ আৰক্ষী প্ৰশাসনৰ সঞ্চালক প্ৰধান জি পি সিং ডাঙৰীয়াক আমি এটা কথা আমি আহ্বান জনাইছোঁ চুঙাজানবাসী ৰাইজৰ হিচাপে, যে যিহেতু এই আৰক্ষী প্ৰশাসনৰ ইয়াৰ পূৰ্বে আচলতে এনেকুৱা ধৰণৰ নাৰী নিৰ্যাতনৰ ধৰণৰ ঘটনা আচলতে সংঘটিত কৰি আহিছে বুলি আমি ইতিমধ্যে গম পাইছোঁ। গতিকে অতি সোনকালে আচলতে এই আৰক্ষী প্ৰশাসনজনক আচলতে নুৰ জাহাংগীৰ আহমেদ অ'চি মহাশয়জনক আচলতে তৎকালীনভাৱে গ্ৰেপ্তাৰ কৰিবৰ কাৰণে আচলতে উচিত শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি চুঙাজানবাসী ৰাইজৰ হিচাপে আমি দাবী উত্থাপন কৰিছোঁ। এখন থানাৰ ভাৰপ্ৰাপ্ত অ'চি হৈ পিনি আজি তেওঁৰ ৰুমত নাৰী সুৰক্ষা নহয়, আজি নাৰীক তেওঁ যিটো ধৰণে ব্যৱহাৰ কৰিছে তেওঁ সুৰক্ষিত, আজি নাৰী সমাজ সুৰক্ষিত নহয়, তাৰ কাৰণে আমি সকলো ৰাইজে আমি নিন্দা প্ৰকাশ কৰিছো। সৰুপথাৰৰ পৰা আমাৰ সাংবাদিক দেৱাশীষ গৌতমৰ সৈতে সংযুক্ত হৈছোঁ। দেৱাশীষ, এইবাৰ খাকী পোছাকত নাৰী কেলেংকাৰী চেকা লগালে চুঙাজান আৰক্ষীৰ এগৰাকী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নুৰ জাহাংগীৰ আহমেদে। সবিশেষ জানিব বিচাৰিম আপোনাৰ পৰা, পূৰ্বতেও আছে এনে বহু অভিযোগ, মহিলা সংক্ৰান্তীয় বহু গোচৰ আছে এইগৰাকী অ'চিৰ বিৰুদ্ধে। হয় জয়ন্ত, আমি ৰাতি খবৰ পাওঁ যে আমাক চুঙাজানৰ পৰা জনোৱা হয় যে অ'চিৰ কোঠাত এগৰাকী যুৱতী আছে, তেওঁক আবদ্ধ কৰি ৰখা হৈছে। বিশেষকৈ প্ৰথম অৱস্থাত জয়ন্ত কথাটো এনেকুৱা হ'ল যে ৰাতি তাত অ'চিৰ কোঠাটোত হুলস্থুল শব্দ শুনিছিল। হুলস্থুল শব্দ শুনা দেখি স্থানীয় ৰাইজ গোট খালে, গোট খালে গম পালে যে তাত এগৰাকী যুৱতী আছে। যুৱতীগৰাকী অ'চিয়ে নিজেই আনিছিলে। আৰু এই অ'চিগৰাকী যি নুৰ জাহাংগীৰ আহমেদ নামৰ অ'চিগৰাকী আছে, ইয়াৰ পূৰ্বে যেতিয়া সৰুপথাৰ থানাত তেওঁ প্ৰভিজনাৰী হিচাপে আছিলে, তেতিয়াও তেওঁ এই ধৰণে এগৰাকী আৰ্মী বিষয়া তেওঁ ঘৰত নথকাৰ সুযোগ লৈ তেওঁৰ পত্নীৰ লগতো অবৈধ সম্পৰ্ক আছিলে। এই ধৰণৰ বহুত ঘটনা পূৰ্ব পৰাই ঘটি আহিছে। কিবা আজি যেতিয়া চুঙাজান থানাত এই ঘটনাটো হ'ল, দুদিন ধৰি ছোৱালীজনী তাকে আবদ্ধ কৰি ৰখা হৈছিলে। আমি গম পাব পাৰিছিলোঁ ছোৱালীজনী নগাঁৱৰ পৰা আহিছিলে, আৰু নগাঁৱৰ পৰা অহা ছোৱালীজনী দুদিন আবদ্ধ কৰি তাত তেওঁ তাত ৰাখিছিলে, তাৰ কি কৰিছিলে সেইটো তেওঁ গম পাব। কিন্তু যেতিয়া স্থানীয় ৰাইজে হুলস্থুল শব্দ শুনে, হুলস্থুল শব্দ শুনাৰ পিছত তেওঁ মাতাল হৈ আছিলে, মদ খাই আছিলে বুলি আমাক স্থানীয় ৰাইজে জনাইছে। আৰু তাৰপিছত তেওঁক ধনশিৰি মহকুমা আৰক্ষীৰ বিষয়ে খবৰ দিয়া হয়। আৰু আৰক্ষী আহি সেই কোঠাটোৰ পৰা সেই ছোৱালীজনীক উদ্ধাৰ কৰে। আৰু কিন্তু বৰ্তমান অৱস্থালৈকে এটা কথা ক'ব লাগিব জয়ন্ত, যে তেওঁ সেই কোঠাটোতে আবদ্ধ হৈ আছে। তেওঁক কিন্তু আৰক্ষীয়ে তাৰ পৰা এতিয়ালৈকে আনি বিশেষ সোধা পোছা কিন্তু এতিয়ালৈকে কৰা নাই, সেয়েহে ৰহস্য সৃষ্টি কৰিছে জয়ন্ত। ধন্যবাদ দেৱাশীষ, ধন্যবাদ জনাইছোঁ আপোনাক। এতিয়া এইজন আৰক্ষী বিষয়াৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া লক্ষণীয়, কিন্তু অভিযোগ আহিছে এতিয়াও কোনো ধৰণৰ কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই অ'চিজনৰ বিৰুদ্ধে। আমি গুড মৰ্ণিং 18ত খবৰৰ ধাৰা অব্যাহত ৰাখিম। সময় হৈছে এটা বাণিজ্যিক বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।
ধৰণে ভাৰতবৰ্ষ পৰিচালিত কৰিছিল, ভাৰতবৰ্ষ শাসন কৰিছিল। কিন্তু এতিয়া যিহেতু ভাৰতবৰ্ষ এখন স্বাধীন ৰাষ্ট্ৰ, ভাৰতবৰ্ষৰ লোকসকলে যাৰ বিৰুদ্ধে অপৰাধ হৈছে তেওঁলোকে যাতে ন্যায় পাওক, সেই কথা আগত ৰাখি সেই কথাক অগ্ৰাধিকাৰ দি লৰ্ড কেনিঙৰ 1860 চনৰ IPCক এক প্ৰকাৰ লোপ পুৱাই আঁতৰাই BNSৰ অন্তৰ্ভুক্তি কৰা হৈছে। CRPCৰ ক্ষেত্ৰতো বহুকেইটা পৰিৱৰ্তন আহিব, এক প্ৰকাৰ আমূল পৰিৱৰ্তন আহিব। উল্লেখ কৰিলোৱেই, অভিযোগ দিয়াৰ তিনিদিনৰ ভিতৰত এফায়াৰ ৰুজু কৰিব লাগিব। অভিযুক্তজন উপস্থিত থাকিলেও এক নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত অভিযুক্তজনক কোৰ্টলৈ মতা হ'ব, আৰু সেই সময়ৰ ভিতৰত যদি তেওঁ নাহে, তেওঁৰ অবিহনেই, তেওঁ অনুপস্থিতিতে ট্ৰায়েল আৰম্ভ হ'ব। ট্ৰায়েল ইন এবচেঞ্চিয়া সেই প্ৰক্ৰিয়া আৰম্ভ হ'ব। বিভিন্ন সময়ত দেখা পোৱা যায় অমিত শ্বাহে লোকসভাৰ মজিয়াত তেওঁ কৈছে, বিভিন্ন সময়ত দেখা পোৱা যায় ভাৰতবৰ্ষত অপৰাধ কৰি বহু লোকে পাকিস্তানলৈ পলায়ন কৰে বা বিভিন্ন দেশলৈ পলায়ন কৰে আৰু তেওঁলোকক ভাৰতলৈ লৈ আহিব পৰা নাযায়, যাৰ পৰিপ্ৰেক্ষিতত বিভিন্ন সময়ত শুনানি আৰম্ভ কৰিব পৰা নাযায় বা ট্ৰায়েল আৰম্ভ কৰিব পৰা নাযায়। এতিয়াৰ পৰা কিন্তু তেওঁক এক সময়সীমা দি দিয়া হ'ব, 45 দিনৰ ভিতৰত যদি তেওঁ উপস্থিত নহয়, কোৰ্টত হাজিৰ নহয়, তেওঁৰ অবিহনেই ট্ৰায়েল আৰম্ভ হ'ব। আৰু তেওঁক দোষী সাব্যস্ত হোৱাৰ পিছত বা এই প্ৰক্ৰিয়াৰ যোগেদি এজন ব্যক্তি যদি ভাৰতবৰ্ষত অপৰাধ কৰি বিদেশলৈ পলায়ন কৰে, তেওঁক ডিপৰ্ট কৰিবলৈ, ঘূৰাই আনিবলৈ, ঘূৰাই অনা প্ৰক্ৰিয়াত যি জটিলতা, সেই জটিলতা কম হ'ব। শুনানি শেষ কৰাৰ 45 দিনৰ ভিতৰত ৰায় প্ৰদান কৰিব লাগিব। বিভিন্ন সময়সীমা বান্ধি দিয়া হৈছে। চাৰ্জশ্বিট দাখিলৰ ক্ষেত্ৰত নতুন সময়সীমা বান্ধি দিয়া হৈছে, FIR ৰুজু কৰাৰ ক্ষেত্ৰত নতুন সময়সীমা বান্ধি দিয়া হৈছে, গুৰুতৰ অপৰাধৰ ক্ষেত্ৰত প্ৰাথমিক তদন্তৰ কাৰণে নতুন সময়সীমা বান্ধি দিয়া হৈছে, তদন্তৰ ক্ষেত্ৰতো বহু আমূল পৰিৱৰ্তন অনা হৈছে। মই ক'লোৱেই, ফৰেনচিক এভিডেন্স সংগ্ৰহ কৰাৰ সমগ্ৰ বিষয়টো বাধ্যতামূলক কৰি দিয়া হৈছে, ইণ্টাৰনেটৰ মাধ্যমেৰে FIR ৰুজু কৰাৰ প্ৰক্ৰিয়াটো অন্তৰ্ভুক্ত কৰা হৈছে। গতিকে এনেবোৰ নিয়ম অন্তৰ্ভুক্ত কৰা হৈছে যিবোৰ নিয়মৰ যোগেদি ভাৰতৰ ক্ৰিমিনেল জাষ্টিছ ছিষ্টেমত আমূল পৰিৱৰ্তন অনাৰ এক উদ্দেশ্য আগত ৰাখি এই তিনিখন আইন লোকসভাত, বিধেয়ক লোকসভাত ইতিমধ্যে গৃহীত হ'ল। মই পুনৰ কৈছোঁ, IPCত 1860 ইণ্ডিয়ান পিনেল কোড 1860ৰ ঠাইত থাকিব, ভাৰতীয় ন্যায় সংহিতা BNS ৰাজ্যসভাত গৃহীত হোৱাৰ পিছতে ৰাষ্ট্ৰপতি অনুমোদনত সেইখন আইনলৈ ৰূপান্তৰ হ'ব। কোড অফ ক্ৰিমিনেল প্ৰচিডিউৰৰ ঠাইত থাকিব ভাৰতীয় নাগৰিক সংহিতা সুৰক্ষা সংহিতা, এই প্ৰক্ৰিয়া সুৰক্ষা সংহিতা, এই প্ৰক্ৰিয়াৰ যোগেদি ট্ৰায়েল অনুষ্ঠিত হ'ব। আৰু সাক্ষ্য প্ৰমাণৰ ক্ষেত্ৰত ইণ্ডিয়ান এভিডেন্স এক্ট 1872 টাইত থাকিব, ভাৰতীয় সাক্ষ্য আইন 2023, এইকেইটা আমূল পৰিৱৰ্তন। ভাৰতবৰ্ষত ক্ৰিমিনেল জাষ্টিছ ডেলিভাৰী ছিষ্টেমত অপৰাধ ন্যায় প্ৰদান প্ৰণালীত এক নতুন যুগৰ সূচনা হৈছে বুলি বিভিন্নজনে ক'ব খোজে। আৰু মন কৰিব, এই আইনকেইখন, এই বিধেয়ককেইখন লোকসভাত গৃহীত কৰা হ'ল এনে এক সময়ত যি সময়ত বিৰোধী শূন্য হৈ আছিল লোকসভা, কাৰণ লোকসভাৰ পৰা 97 বিৰোধীৰ সাংসদক নিলম্বন কৰা হ'ল, তেওঁলোকক লোকসভাৰ পৰা নিলম্বন কৰা হ'ল অন্য এক কাৰণত, যাৰ পৰিপ্ৰেক্ষিতত এই আইনখন প্ৰণয়ন গৃহীত কৰাৰ সময়ত লোকসভাৰ মজিয়াত বিৰোধী দলৰ খুব কমেই, কম সংখ্যকহে সদস্য উপস্থিত আছিলে। তাৰ এজন অন্যতম আছিলে আছদুদ্দিন ওৱেছি, AIMIMৰ সাংসদ, হায়দৰাবাদৰ সাংসদ। তেওঁ উল্লেখ কৰিছে এই প্ৰক্ৰিয়াৰ যোগেদি দেশত পুলিচ ৰাজ আৰম্ভ হ'ব, কাৰণ এই তন্ত্ৰৰ যোগেদি পুলিচক বহুখিনি ক্ষমতা প্ৰদান কৰা হৈছে। কিন্তু অমিত শ্বাহৰ ভাষ্যমতে পুলিচক এই চৰকাৰখনে চাই থাকিব, চোকা দৃষ্টি ৰাখিব। এই যি তিনিখন আইনৰ লক্ষ্য হৈছে ক্ষমতা স্থাপন কৰা, চিভিল লিবাৰ্টি প্ৰদান কৰা, আৰু যি ন্যায় সেই ন্যায় প্ৰদান কৰা, এই তিনিটাই মূল লক্ষ্য। এই তিনিটা মূল লক্ষ্য আগত ৰাখি আগবঢ়া হৈছে। আৰু আন এটা এই আমূল পৰিৱৰ্তনৰ আন এটা অন্যতম পৰিৱৰ্তন হৈছে, শেষৰটো মই ক'ব বিচাৰিছোঁ, যিসকল দোষী সাব্যস্ত হৈ মৃত্যুদণ্ড ঘোষণা হৈছে যিসকলৰ বিৰুদ্ধে, তেওঁলোকেহে ক্ষমাৰ আবেদন ৰাষ্ট্ৰপতিৰ ওচৰত জনাব পাৰিব, আন কোনো আজি জাগীৰোডলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। বহু প্ৰতীক্ষিত তথা নৱনিৰ্মিত ৰেলৱে উড়ন সেতুৰ লগতে কেইবাটাও আঁচনিৰ শুভ উদ্বোধন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। উড়ন সেতুৰ লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে উদ্বোধন কৰিব মুঠ প্ৰায় 115 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি উলিওৱা 750খন আসনযুক্ত শীততাপ নিয়ন্ত্ৰিত প্ৰেক্ষাগৃহ, লোক নিৰ্মাণ বিভাগৰ ডাকবঙলা, জাগীৰোড উন্নয়ন প্ৰাধিকৰণৰ কাৰ্যালয়, চাইকেল ট্ৰেক। মুখ্যমন্ত্ৰীক আদৰিবলৈ ইতিমধ্যে সাজু হৈছে জাগীৰোডবাসী। জাগীৰোডৰ পৰা আমাৰ সাংবাদিক অজয় পালক সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত। অজয়, জাগীৰোডত কেইবাটাও প্ৰকল্পৰ আজি মুকলি কৰিব
কেইবাখনো আঁচনিৰ শুভা উদ্বোধন কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কিমান সময়ত উপস্থিত হ'ব মুখ্যমন্ত্ৰীগৰাকী জানিব বিচাৰিম। নিশ্চয় জয়ন্ত, আজি আচলতে আজি যি 24 ডিচেম্বৰ, এই 24 ডিচেম্বৰ দিনটো আচলতে জাগীৰবাসীৰ বাবে এটা উল্লেখনীয় দিন। কিয়নো আজি এই যি বহু প্ৰতীক্ষিত যি ৰেলৱে উৰণ সেতু, যি নৱনিৰ্মিত উৰণ সেতু, সেই উৰণ সেতু আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শুভ উদ্বোধন কৰিব। ইয়াৰ লগতে মুঠ প্ৰায় 115 কোটি টকীয়া কেইবাটাও প্ৰকল্প আচলতে উদ্বোধন কৰিব আৰু দিনৰ প্ৰায় 11 বা 11:30 বজাত হয়তো মুখ্যমন্ত্ৰীগৰাকী আহি পাব। আৰু আমি এই মুহূৰ্তত উৰণ সেতুৰ যি পৰিৱেশ, সেই পৰিৱেশ দেখুৱাইছোঁ। ইতিমধ্যে নিৰাপত্তাৰক্ষীসকলে কঠোৰ নিৰাপত্তাৰ ব্যৱস্থা কৰিছে আৰু যিহেতু আজি মুখ্যমন্ত্ৰীগৰাকী আহিব আৰু মুখ্যমন্ত্ৰীগৰাকী এই যি উৰণ সেতু, সেই উৰণ সেতুৰ লগতে যি লোক নিৰ্মাণ বিভাগৰ যি ডাকবঙলা, জাগীৰ উন্নয়ন প্ৰাধিকৰণৰ যি কাৰ্যালয় আৰু এটা প্ৰেক্ষাগৃহ, 750খন আসনযুক্ত শীতাপ নিয়ন্ত্ৰিত যি প্ৰেক্ষাগৃহ, সেই প্ৰেক্ষাগৃহ মুখ্যমন্ত্ৰীগৰাকীয়ে উদ্বোধন কৰিব। স্থানীয় লোকসকল আছে, আমি তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম। মুখ্যমন্ত্ৰীগৰাকী আহিব আজি জাগীৰৰ বাবে এটা উল্লেখনীয় দিন, কি ক'ব? আজিতো আমাৰ এই 24 তাৰিখৰ দিনটো আমাৰ বাবে ঐতিহাসিক দিন বুলি আমি ভাবি ল'ম। কাৰণ আমাৰ জাগীৰত ইমান ডাঙৰ 5টা প্ৰকল্প আজিলৈকে উদ্বোধন হোৱা নাই বা আমি ক'তো দেখাও নাই হোৱা। আজি আমাৰ মাননীয় মুখ্যমন্ত্ৰীদেৱ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি আমাৰ প্ৰথমত আমাৰ আইবিখন উদ্বোধন কৰিব, তাৰপিছত ডেভেলপমেণ্ট অথৰিটি উদ্বোধন কৰিব, তাৰপিছত আমাৰ এই ৰেলৱে অভাৰব্ৰিজটো যিটো আমাৰ মৰিগাঁওবাসী তথা জাগীৰবাসীৰ বহুত মানে আক্ষেপ আছিলে ৰেল গেটৰ কাৰণে, কাৰণ বহু লোকো এক্সিডেণ্ট হৈছে, সেই তাৰপৰা পৰিত্ৰাণ পাব আমি বহুত সুখী। তাকে মই মাননীয় মুখ্যমন্ত্ৰী তথা জাগীৰোডৰ বিধায়ক পীযুষ হাজৰিকাদেৱক ধন্যবাদ জনাইছোঁ। মুখ্যমন্ত্ৰী কেইবজাত আহি পাব? মোটামুটি তেওঁ 11টামান টাইম দিছে, তো চিফ মিনিষ্টাৰৰ কথা, তেওঁ হয়তোবা আধা ঘণ্টা গৰম হ'ব পাৰে। নিশ্চয় জয়ন্ত, এটা কথা কৈছোঁ যে প্ৰায় 115 কোটি টকীয়া যি 5টাকৈ প্ৰকল্প আচলতে আঁচনি, সেই আঁচনি আজি মুখ্যমন্ত্ৰীগৰাকীয়ে উদ্বোধন কৰিব আৰু ইয়াৰ পিছতে, এই উদ্বোধনী অনুষ্ঠানৰ পিছতে এক জনসভাত ভাগ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে, য'ত 20,000তকৈ অধিক লোক তাত অংশগ্ৰহণ কৰিব, উপস্থিত থাকিব। আৰু তাৰ লগতে আমি দেখুৱাইছোঁ এনেধৰণে এই যি ফলক ইতিমধ্যে আঁৰি থোৱা হৈছে, যে মুখ্যমন্ত্ৰীগৰাকীৰ লগতে স্থানীয় মন্ত্ৰী, স্থানীয় বিধায়ক তথা অসম চৰকাৰৰ মন্ত্ৰী পীযুষ হাজৰিকা, অশোক সিংহাল আৰু কেশৱ মহন্ত, স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত, তেওঁলোকো উপস্থিত থাকিব। আৰু এই যি জনসভা, সেই জনসভাত মুখ্যমন্ত্ৰীগৰাকীয়ে ভাগ ল'ব। আৰু এটা কথা জয়ন্ত ক'ব লাগিব যে কেইবাটাও আঁচনি ইয়াত যিহেতু আজি শুভ উদ্বোধন হ'ব আৰু তাৰ লগে লগে কিন্তু আৰু কিছু আঁচনি তেওঁ ঘোষণা কৰাৰ সম্ভাৱনা আছে। ইতিমধ্যে আমি জানিব পাৰিছোঁ যে কেইবাটাও আঁচনি, হয়তো নতুন আঁচনি তেওঁ ঘোষণা কৰিব, তাৰ বাবে যথেষ্ট উৎসাহিত হৈ পৰিছে জাগীৰবাসী। জয়ন্ত ধন্যবাদ, অজয় ধন্যবাদ জনাইছোঁ আপোনাক। আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। জাগীৰোডবাসীৰ মাজত এই মুহূৰ্তত ব্যাপক আনন্দ, এক বিশেষ দিন আজি জাগীৰোডৰ বাবে আৰু যাতায়াতৰ ক্ষেত্ৰত এই উৰণ সেতুখনে এক বিশেষ সকাহ দিব যাত্ৰীসকলক। নুমলীগড়ৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত হাতী মানুহৰ সংঘাত, কেমেৰাত বন্দী হৈছে হাতী মানুহৰ সংঘাতৰ এক শিহৰণকাৰী দৃশ্য। অলপ ইফাল সিফাল হলেই সংঘটিত হ'ল হয় ভয়াৱহ অঘটন। এই দৃশ্য নুমলীগড়ৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ। হাতীৰ এটা বৃহৎ জাকে ঘাইপথ অতিক্ৰম কৰিবলৈ লওঁতে মানুহলৈ চিঞৰ লয় জাকৰ মাজৰ এটা বন্য হস্তীয়ে। হাতীৰ আক্ৰমণৰ পৰা কথম্পি প্ৰাণ ৰক্ষা পৰে বহু লোকৰ। ঘাইপথটোৰ কাষৰ মৰঙি চাহ বাগিচাত আশ্ৰয় লৈ থকা এই হাতীৰ জাকটোৰ বাবে বহু সময়ত যান জঁটৰো সৃষ্টি হৈ আহিছে ঘাইপথছোৱাত। ইয়াৰে সৈতে গুড মৰ্ণিং 18ৰ পৰা বিদায় লৈছোঁ। খন্তেক বাণিজ্যিক বিৰতিৰ পিছতে লৈ আহিম দ্ৰুত সংবাদ। নমস্কাৰ।